ओ नमस्कार, हाय, मैं बाही एंड वेलकम टू पेंट योर हाईवे। हे मात्र कि হৈছে গম পাইছানে? অধৈর্য হৈ পৰিছো কিহৰ কাৰণে? কিবা এটা কাম কৰিছিলো, হোৱাগে নাই, গতিকে অধৈর্য হৈ পৰিছো, ইম্পেশ্যেন্ট। সো আজি ভাবিছো ইয়াৰ ওপৰতে কথা পাতো। বিশেষকৈ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত আমি অধৈর্য বেছি হৈ পৰোঁ। কাৰোবাক যদি আপুনি প্ৰপোজ কৰিছে, ইমিডিয়েটলি যদি আপুনি আনসার নাপায় তেতিয়াহলে আপুনি অধৈর্য হৈ পৰে। আপুনি যদি কাৰোবাক মেছেজ কৰিছে, ইমিডিয়েট যদি ৰিপ্লাই নাহে আপুনি অধৈর্য হৈ পৰে। বাৰে প্ৰতি আপুনি হোৱাটছএপত গৈ সিন হৈছে নে নাই চাব, তাৰ পিছতে ব্লু টিক হৈছে নে নাই চাব, মেছেজ সিন কৰিছে নে নাই। সো এইবোৰ একদম আমি অধৈর্য হৈ পৰোঁ, কাৰণ আমাক ইমিডিয়েটলি আনসারটো লাগে, ইমিডিয়েটলি আমাক ৰিজাল্টটো লাগে, ইমিডিয়েটলি আমাৰ কামটো হ'ব লাগে। নতুন বাইক বা গাড়ী কিনিছে, ইমিডিয়েটলি আপুনি চলাব জানিবই লাগিব, এক্সপৰ্ট হ'বই লাগিব। কিবা এটা কাম যদি আপুনি কৰিম বুলি ভাবিছে, ইমিডিয়েটলি ৰিজাল্টটোৱে লাগিব। এই যিবোৰ আমাৰ কামবোৰ হৈ থাকে আৰু যিবিলাকৰ আমি ৰিজাল্ট পাবলৈ অধৈৰ্য হৈ পৰোঁ, সেই ছিটুৱেশ্যন, সেই ডিউৰেশ্যনত যেতিয়া আমি নেক্সট ষ্টেপটো লওঁ নহয়, তাতে আমাৰ খেলি মেলি হৈ যায়। যেতিয়া আপুনি অধৈৰ্য হৈ পৰে আৰু যেতিয়া আপুনি সেই অধৈৰ্যৰ মাজত আৰু এটা কাম কৰি দিয়ে, সেই কামটো সদায় আপোনাৰ বেয়া হয়। চাবচোন, ফৰ এক্সাম্পল, আপুনি যদি কাৰোবাক মেছেজ এটা কৰিছে, আপোনালৈ ৰিপ্লাই অহা নাই, আপুনি অধৈৰ্য হৈ পৰে, তাৰপিছত আপুনি এটা এজাম্পশ্যন লৈ লয় যে হয়তো মোক এভইড কৰিছে, মোৰ মেছেজ পঢ়া নাই, মোক ইগনোৰ কৰিছে, ইমান বিজি, মোক পাত্তা দিয়া নাই, এইবোৰ মাইণ্ডত চলা ষ্টাৰ্ট কৰি দিয়ে। আৰু তেতিয়া কি হয়, আমাৰ মাইণ্ডবোৰ নিগেটিভ হৈ পৰে। এটা কথা চাওকচোন, যেতিয়া আমাৰ বেমাৰ হয় আমি ডক্টৰৰ ওচৰত যাওঁ, ডক্টৰে আমাক যেতিয়া মেডিচিন প্ৰেছক্ৰাইব কৰে, কিমান দিনৰ কৰে? মিনিমাম এসপ্তাহৰ মেডিচিন আমাক প্ৰেছক্ৰাইব কৰে। আৰু তাৰপিছত কয় এসপ্তাহ আমি চাই লওঁ, তাৰপিছত আমি ৰিজাল্টটো গম পাওঁ। যদি আমাৰ শৰীৰৰে ইমান সময় লাগে, এসপ্তাহ এটা লাগে ৰিজাল্ট দিবলৈ, তেতিয়াহ'লে আমাৰ মাইণ্ডক ইমিডিয়েটলি ৰিজাল্ট কিয় লাগে বাৰু? আৰু এষাৰ কথা আছে নহয়, ধৈৰ্যৰ ফল হেনো মিঠা, দ ম'ৰ ইউ ৱেইট দ আমেজিং ইজ দ্য ৰিজাল্ট। গতিকে ধৈৰ্য ধৰিব পাৰিব লাগিব। এতিয়া ধৈৰ্য কেনেকৈ ধৰিব লাগে সেইটো বাৰু মই শিকাব লাগিব নেকি? ডেফিনেটলি নালাগে, কাৰণ আপুনি জানে যে ধৈৰ্য কেনেকৈ ধৰিব লাগিব। যিটো মাইণ্ডে আপোনাক অধৈৰ্য কৰি তুলিছে, যিটো মাইণ্ডে আপোনাক খেলি মেলি কৰি তুলিছে, সেই মাইণ্ডটো আপোনাৰ হয়। আপুনি সেই মাইণ্ডটো কণ্ট্ৰল কৰিব পাৰিব। আপুনি যেতিয়া নিজকে কাম কৰিব, আপোনাৰ মাইণ্ডক যেতিয়া আপুনি কাম কৰিব, তেতিয়া আপোনাৰ সেই অধৈৰ্যৰ যিটো ষ্টেট সেইটো নোহোৱা হৈ যাব। গতিকে ধৈৰ্য ধৰিবলৈ শিকক। ইমিডিয়েট ৰিজাল্ট নিবিচাৰিব, চাব তেতিয়া আপুনি লাহে লাহে কণ্ট্ৰল কৰিবলৈ শিকিব, নিজৰ ইম'শ্যনছক কণ্ট্ৰল কৰিবলৈ শিকিব, নিজৰ মাইণ্ডক কণ্ট্ৰল কৰিবলৈও শিকিব। গতিকে ইমিডিয়েটলি আপুনি ৰিজাল্ট নিবিচাৰিব, আপোনাৰ মাইণ্ডটো ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰক, চব কাম কৰিবলৈ চেষ্টা কৰক, খালি ৰিজাল্টটোলৈ পাত নাচাব। আৰু তাৰপিছত চাব আপুনি আনএক্সপেক্টেড ৰিজাল্টটোহে পাব, ট্ৰাষ্ট মি, কৰি চাবচোন। সো এনেদৰে কিছু টপিকক লৈ পেলাই মই সদায় এই চেনেলটিত আহিম। গতিকে এই চেনেলটি লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে কমেণ্ট ছেকশ্যনত প্লিজ জনাব যে আপুনি কেনেকুৱা ধৰণৰ টপিকত কথা পতাটো বিচাৰিছে। আৰু শেষত সদায় কোৱাৰ দৰে কওঁ, যদি ভাল পাবলৈ নোৱাৰে তেতিয়াহ'লে প্লিজ বেয়াও নাপাব দেই। আৰু শেষত আকৌ এবাৰ, লেটছ পেইণ্ট আৰ হাইৱে টুগেডাৰ, মানে আপোনাৰ এই যাত্ৰাত ময়ো সহযাত্ৰী হ'ব বিচাৰিছোঁ। আৰু আশা কৰোঁ এই জাৰ্ণিৰ আজিৰ এই টপিকটি আপুনি অকণমান হ'লেও ভাল পাইছে আৰু আপোনাৰ নিজৰ লাইফত আপুনি সেইটো অনুকৰণ কৰিব। থেংক ইউ, ধন্যবাদ।